অবশেষত গ্রেপ্তাৰ অভিযন্তা পৰেশ বৰুৱাৰ হত্যাকাৰী অভিযোগৰ আঙুলি বৰুৱাৰ প্ৰাক্তন চালকৰ বিৰুদ্ধে ওদালগুৰিৰ পৰা গ্ৰেপ্তাৰ চালক হিমাংশু নাৰ্জাৰীক 48 ঘণ্টাৰ অন্তত গ্ৰেপ্তাৰ হ'ল প্ৰাক্তন অভিযন্তা পৰেশ বৰুৱাৰ হত্যাকাৰী ওদালগুৰিৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত হিমাংশু নাৰ্জাৰীক মৃত অভিযন্তা পৰেশ বৰুৱাৰ প্ৰাক্তন চালক আছিল গ্ৰেপ্তাৰ হোৱা হিমাংশু নাৰ্জাৰী দুমাহৰ পূৰ্বে বৰুৱাই কামৰ পৰা উলিয়াই দিছিল চালক হিমাংশুক সেই ক্ষোভতে এইজন চালক হিমাংশুৱে প্ৰাক্তন অভিযন্তাগৰাকীক হত্যা কৰাৰ সন্দেহ আৰক্ষীৰ হত্যাকাণ্ডৰ দিনাৰে পৰা মোবাইল বন্ধ আছিল প্ৰাক্তন চালকজনৰ হত্যাকাণ্ডৰ পূৰ্বে চালকজন ক'ত আছিল সেয়াও লোকেশ্যন উলিয়াইছিল আৰক্ষীয়ে হত্যাকাণ্ডৰ দুদিন পূৰ্বৰ পৰা গুৱাহাটীতে বাহৰ পতা মোবাইল লোকেশ্যন লাভ কৰিছিল আৰক্ষীয়ে হয় 7 জানুৱাৰীৰ দুদিন পূৰ্বৰ পৰা গুৱাহাটীতে বাহৰ পাতি আছিল এইজন অভিযুক্ত হিমাংশু নাৰ্জাৰীয়ে অৱশ্যে এইজন অভিযুক্তই কিয় হত্যা কৰিলে প্ৰাক্তন অভিযন্তাগৰাকীক তাৰ প্ৰকৃত কাৰণ এতিয়াও জানিব পৰা নাই আৰক্ষীয়ে সম্প্ৰতি ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে অভিযুক্ত হিমাংশু নাৰ্জাৰীক ওদালগুৰিৰ পৰা জিতুমণি ডেকাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট ৰিণ্টু হাজৰিকাৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ